বন্ধুসকল স্বাগতম জানাইছো মোৰ চেনেললৈ। আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিবলৈ বিচাৰিছো গাজৰ বৰফিৰ এটা খুব ধুনীয়া ৰেচিপি। হেল্ল' দোস্ত, ৱেলকাম টু মাই চেনেল। আজি আপোনালোককে শ্বেয়াৰ কৰনা চাহতো গাজৰ কি বৰফি কা এক ৰেচিপি, বহুত হি আসান এণ্ড টেষ্টি হে। আগৰ পছন্দ নাই তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰনা না ভুলিয়ে। বন্ধুসকল ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। তেনেহ'লে বলকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। এইফালে লৈছোঁ মই প্ৰায় 600 গ্ৰাম গাজৰ, দোস্তই হিধৰ লিহে 600 গ্ৰাম কেৰট, আচ্ছি তৰ পিলিং কাৰণে কিবা ধৌকৰ মেছে চুখা লুংগি। গাজৰ বাকলিখিনি গুচাই ধুলোঁ আৰু পানী নিগুৰিব দিয়াৰ পিছতহে মই এতিয়া গ্ৰেড কৰিম। আৰু এচক মই ৰোকনিখনত লাহে লাহে মাৰি গৈছোঁ। দোস্ত দেখি মানে গ্ৰেড কৰি লিয়া অঁ গ্ৰেড কাৰণে কিবা কাৰিবিয়ে 500 গ্ৰাম গাজৰ মিলিহে। আৰু এতিয়া মই এইখিনি প্ৰায় 500 গ্ৰামৰ গাজৰ হ'ল। আৰু এতিয়া মই কেৰাহীখনত 1 চা চামুচ জোখৰ ঘি গৰম কৰিলোঁ। 1 টিস্পুন ঘি কড়াই মে গৰম কিয়া অৰ 1/2 কাপ চুজি, 1/2 কাপ চুজি মই ৰোষ্ট কৰি ল'ম, শুকানকৈ ঘিউখিনিতে ভাজি ল'ম। এনেকৈ ভাজি ল'লে খুব ধুনীয়া হয় গাজৰ বৰফিৰ ৰেচিপিটো। এয়া চাওক দোস্ত দেখিয়ে জাষ্ট থৰি চি কালাৰ চেঞ্জ হোৱা, অকণমান সলনি হ'ল কালাৰটো। আৰু এতিয়া মই এইখিনি টুকি ৰাখিম এখন প্লেটত অৰ ইছে মই চাইড কৰকে ৰাখ দুংগি। উচি কড়াই মে 3 টিস্পুন ঘি ফিৰছে গৰম কিয়া, আকৌ 3 চা চামুচ ঘি গৰম কৰিলোঁ সেইখন কেৰাহীতে। আৰু এতিয়া সেই ঘিখিনিত মই গ্ৰেড কৰি লোৱা গাজৰখিনি ভালদৰে ভাজিম, সিজিবলৈ দিম। দোস্ত দেখিয়ে মানে আবি ঘি মে ডাল দি গ্ৰেড কিয়া হোৱা গাজৰ আচ্ছে তৰ মিক্স কৰোঁগি মিডিয়াম টু ল' ফ্লেম মে অৰ গাজৰ ছফ্ট হ'নে তাক মানে আছে চলাতে ৰহোঁগি। এইখিনি কৰোঁতে অলপ সময় লাগে, গতিকে কৰি থাকিব। আৰু এয়া হৈ যোৱাৰ পিছত এতিয়া মই ইয়াত ঢালিম 1 কাপ ফুল ক্ৰীম গাখীৰ। দোস্ত জব গাজৰ ছফ্ট হ'নে শুৰু কিয়া তবি মানে ডাল দিয়ে 1 কাপ ফুল ক্ৰীম মিল্ক অৰ চাথ মে ডাল দিয়া 1/4 টিস্পুন ফ্ৰেছলি ক্ৰাছ ইলাচি। মই ইলাচি গুটি দি দিলোঁ 1/4 চা চামুচ জোখৰ আৰু পুনৰ ভালকৈ লৰাই দিছোঁ আৰু সিজিবলৈ দিছোঁ। ঢাকোন দিব তেতিয়া খুব সোনকালে সিজে। চক গাজৰ ছফ্ট হৈ গৈছে দোস্ত দেখে, ঢাকৰ পকাই থি মেনে অৰ দুধ কাছাত আচ্ছি তৰে মিক্স হৈ চুকি হে ছফ্ট হৈ চুকি হে গাজৰ। ফিৰ মেনে ডাল দিয়া 1 কাপ চেনি, চেনি এজ পাৰ আপকা টেষ্ট আপ চেনি কম ইয়া জাদা কৰ চকতে হে। 1 কাপ মই চেনি দিলোঁ, আপোনালোকে সোৱাদ অনুসাৰে কম বেছি কৰি চেনিটো দিব। ঢাকি পেলাই পুনৰ সিজালোঁ, খুব ধুনীয়াকৈ সিজি গৈছে। আৰু এইখিনি সময়ত চেনিখিনিও গলি যিহেতু থপথপীয়া টাইপ হয় আৰু সেইখিনি সময়তে ঢালি দিছোঁ মই ৰোষ্ট কৰি থোৱা চুজিখিনি। দোস্ত আপি মেনে ডাল দি ৰোষ্ট কিয়া হোৱা চুজি অ' 2 ড্ৰপচ মেনে ফুড কালাৰ দিয়াহে, ই অপশ্যনেল হে। মই 2 ড্ৰপ ফুড কালাৰ দিছোঁ, এইটো কিন্তু একেবাৰে অপশ্যনেল, আপোনালোকে দিব নিবিচাৰিলে নিদিব। খুব ভালকৈ মিলালোঁ, মিডিয়াম টু ল' ফ্লেমত আছে। আৰু এতিয়া যেতিয়া ধুনীয়াকৈ হৈ গৈছে অলৰেডি মই প্ৰায় 15 মিনিটছমান লাহে লাহে লৰাই আছিলোঁ আৰু তেতিয়া দি দিলোঁ মই 1/2 কাপ শুকান পাউডাৰ গাখীৰ। দোস্ত আমি মিক্স কিয়াহে মানে মিল্ক পাউডাৰ 1/2 কাপ বহুত আচ্ছি তৰে মিক্স হৈ চুকিহে অৰ ইয়াৰ কাৰণে মই কৰিব মুঝে 15 মিনিটছ লাগি থি ল' টু মিডিয়াম ফ্লেমে চব মিক্স হ'লেকে বাদ ইয়াৰ হৈ চুকিহে। আৰু লাষ্ট মেন এনেকৈ এড কৰি দিয়া 1 টিস্পুন ঘি, 1 চা চামুচ ঘিউ শেষত দিছিলোঁ। খুব ধুনীয়া হয় তেতিয়া বৰফিৰ কালাৰটো। আৰু এতিয়া পটত মই এটা পট লৈছোঁ, তাত মই ভালকৈ ঘিউ সানি দিলোঁ আৰু এতিয়া মই ছেটিং হ'বৰ কাৰণে দিম। দোস্ত পট মে আচ্ছি তৰে মানে ঘি লগালি, ঘি আৰু ৰিফাইণ্ড বাটাৰ আপ কুছ ভি লগা চকতে উচকে বাদ ছেটিং হ'নে কে লিয়ে মানে গাজৰ কো ৰখ দিয়া থৰি চি প্ৰেছ কৰকে। আৰু উচকে বাদ ওপৰ মে মানে দে দি থৰি চি পিষ্টা, কোই ভি ড্ৰাই ফ্ৰুটছ আপ এড কৰি চকতে হে। মই ড্ৰাই ফ্ৰুটছত পেষ্টাখিনি দিলোঁ আৰু সামান্য এনেকৈ হেঁচি দিম, তেতিয়া দেখিবলৈ বৰ ধুনীয়া হয়। এতিয়া ছেটিং হ'বলৈ একেবাৰে কমপক্ষেও 3 ঘণ্টা সময় লাগিব। এনেকৈ হেঁচে দোস্ত আপি কম চে কম 3 আৱাৰ্ছ ৰখনা পাৰতি হে আচ্ছি তৰে ছেটিং হ'নে কে লিয়ে। দেখিয়ে ইয়ে মেনে আপি ৰাখ দোংগি, এইখিনি মই এতিয়া ৰাখি থ'ম। 3 ঘণ্টাৰ পিছত উলিয়াই মই নিজে ভাল পোৱা নিচিনাকৈ কাটিম চেপটি। দোস্ত দেখি আফটাৰ 3 আৱাৰ্ছ মেনে ইয়ে কাটনা চুৰু কৰি দিয়া চেপ দে নিকিলে যে চেপ চাতে উচি হিচাপ চেপ কাটিয়ে অৰ দেখিয়ে বহুত আসানি সে কাট ভি যায়গে অর নিকালনে ভি কোই প্রবলেম নেই হতি হে। এতিয়া সব খুব ধুনিয়াকৈ মই শেপ দিছোঁ। আৰু এই ৰেচিপিটো আপোনালোকে প্ৰসাদতো ব্যৱহাৰ কৰিব পাৰিব যিহেতু শিৱৰাত্ৰি সমাগত, গতিকে আপোনালোকে প্ৰসাদ হিচাপেও ঘৰতে বনাই মিঠাই দিব পাৰে, খুব ধুনীয়া লাগে।
अपायन करी। दोस्तों ये रेसिपी बर्फी आप पूजा में भी प्रसाद जैसे चढ़ा चकते हैं और स्पेशली शिवरात्रि में। तो ये शिवरात्रि का मेरे तरफ से अभी मैंने आप लोगों को बधाई दे रही हूँ, शुभकामनाएं दे रही हूँ, शिवरात्रि शुभकामना मैं जाचिशूँ बंधु अक भिडिओर जरिए। यह सब मैं इतना उलियम पीसबाक खूब धुनिया से दोस्तों देखिए मैंने पीसेस निकाल ली है, बहुत ही सुंदर हो रही है। ट्राई करके देखिए दोस्तों, फिर मिलेंगे आप लोगों के साथ नई एक रेसिपी के साथ। बंधु अक पुनः लग पाम नतुन एट रेसिपी लजिले तेहले आँ।